হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকক জনাম যে প্ৰাথমিক পৰ্যায়ত ছবি আঁকিবৰ বাবে কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ছবি আঁকিবৰ বাবে যিখিনি সামগ্ৰীৰ প্ৰয়োজন হ'ব সেইখিনি মই তোমালোকক এতিয়া জনাই দিম। পোনপ্ৰথমে তোমালোকক প্ৰয়োজন হ'ব এখনি ড্ৰয়িং কপি। তোমালোকে এনেকুৱা কপি এখন ল'ব পাৰা, নহ'লে নৰ্মালি বজাৰত যিটো কপি পোৱা যায় ছবি আঁকিবৰ বাবে সেইখন কপি ইউজ কৰিব পাৰা। দ্বিতীয়তে তোমালোকক লাগিব ছবি আঁকিবৰ বাবে পেঞ্চিল। ইয়াত মই নাটৰাজ কোম্পানীৰ পেঞ্চিল ইউজ কৰি আছোঁ, তোমালোকে বেলেগ কোম্পানীৰ পেঞ্চিল ইউজ কৰিব পাৰা। HB পেঞ্চিল আমি ইউজ কৰিম, কাৰণ HB পেঞ্চিল বহুত লাইট হয়। ছবি আঁকিবলৈ পোনপ্ৰথমে আমাক লাইট পেঞ্চিল ব্যৱহাৰ কৰিব লাগিব। দ্বিতীয়তে তোমাক লাগিব ইৰেজাৰ মুচিবৰ বাবে। তৃতীয়তে লাগিব তোমালোকৰ এটা শ্বাৰ্পনাৰ, পেঞ্চিল শ্বাৰ্প কৰিবৰ বাবে। আৰু ছবি এখন কৰাৰ পিছত তোমালোকে ছবিটোত ৰং কৰিব লাগিব। গতিকে ৰং কৰিবৰ বাবে পোনপ্ৰথমে আমি ব্যৱহাৰ কৰিম প্লাষ্টিক ক্ৰেয়নছ। এনেকুৱা কালাৰ প্লাষ্টিক ক্ৰেয়নছ তোমালোকে এনেকৈ ইউজ কৰিব পাৰা। মই ইয়াত ডাঙৰ কালাৰ ইউজ কৰি আছোঁ, তোমালোকে সৰু কালাৰো ইউজ কৰিব পাৰা। গতিকে এইখিনি সামগ্ৰী বৰ্তমান আমাৰ প্ৰয়োজন হ'ব, আৰু যিমান আমি আগুৱাই গৈ থাকিম কি কি প্ৰয়োজন হ'ব সেইখিনি মই তোমালোকক জনাম। বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। এনেদৰে মই ছবিৰ লগত জড়িত আন ভিডিঅ' লৈ খুব সোনকালে আপোনালোকৰ মাজত উপস্থিত হ'মহি। যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেন্তে আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰিব, আৰু লগতে চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। জয় আই অসম।